হেল্ল' এভৰি ওৱান এ পি এছ চি চিম্প্লিফাই চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আজিৰ ভিডিঅ'ত আমাৰ যোনটো এথিক্স এণ্ড ইণ্টিগ্ৰিটি চিৰিজ হয় জি এছ পেপাৰ ফ'ৰো তাৰে ক্লাছ ছিক্স আমি আজি আৰম্ভ কৰিবলৈ ওলাইছোঁ আৰু আজিৰ যোনটো ভিডিঅ' হ'ব গৈছে সেইটো বহুত ইণ্টাৰেষ্টিং হ'ব গৈছে কিছুমান আমি বহুত ইণ্টাৰেষ্টিং টপিক ডিচকাছ কৰিম যেনেকে কেনেকে আমাৰ ফেমিলি এজ এ ভেলু ইনকালকেশ্যন আৰু কেনেকে এজেন্ট হিচাপে কাম কৰে তাৰপিছত আমাৰ এডুকেশ্যন চিষ্টেম স্কুল কলেজ কেনেকে আমাৰ ভেলু ইনকালকেট কৰে ইন আৱাৰ লাইফ ষ্টাইল গতিকে সেই টপিকখিনি আমি হলিষ্টিকেলি কভাৰ কৰিম গতিকে আহকচোন আজি ভিডিঅ'টো আৰম্ভ কৰোঁ আৰু আপোনালোকে গম পায় যে আমাৰ যিটো ভিডিঅ' হয় ইয়াৰে পি ডি এফটো টেলিগ্ৰাম চেনেলত আপলোড কৰি দিয়া হয় গতিকে আপোনালোকে টেলিগ্ৰাম চেনেলটো জইন কৰি পি ডি এফটো ডাউনলোড কৰিব পাৰিব আমি আগৰ ভিডিঅ'সমূহত যিখিনি চিলেবাছৰ টপিকছ আছে যেনেকৈ হোৱাট ইজ এথিক্স এথিক্সৰ ইম্পৰটেঞ্চ কি হয় এবচেঞ্চ অফ এথিক্স ডাইমেনশ্যনছ অফ এথিক্স তাৰপিছত ভেলিউ হয় ভেলিউ মানে কি মৰেল মানে কি হোৱাট ইজ দ্য ডিফাৰেঞ্চ বিটুইন মৰেল এণ্ড এথিক্স এই গোটেইখিনি টপিক ডিছকাছ কৰিলোঁ আপোনালোকে যদি আগৰ ভিডিঅ'সমূহ চোৱা নাই আপোনালোকে সেইকেইটা ভিডিঅ' চাব গতিকে আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ অনুভৱ কৰিব পাৰিছো কাৰণ আমাৰ লগতো সেইখিনিয়ে হৈছে আমি এজ এ হিউমেন বিং আমাৰ যিখিনি ভেলিউ চিষ্টেম আছে আপোনালোকে লক্ষ্য কৰিব বা যিকোনো এগৰাকী ব্যক্তিক যদি আপোনালোকে লক্ষ্য কৰে তেওঁলোকৰ ফেমিলিৰ যিখিনি ভেলিউ চিষ্টেম হয় সেইখিনিয়ে সদায় তেওঁলোকৰ পাৰ্চনেলিটিত কৰে

ফাৰ্ষ্ট স্কুল ইজ আমাৰ প্ৰথম স্কুলখন কি হয় যিমানখিনি বেচিক ভেলিউ চিষ্টেম আমি গ্ৰহণ কৰোঁ সেইবোৰ আমাৰ ফেমিলিৰ পৰা আমি পাওঁ নেক্সট আহিব ইট প্ৰভাইড ইমচন এটা ফেমিলিয়ে সদায় এগৰাকী প্ৰভাইড কৰে তাৰপিছতে ফেমিলি প্ৰভাইড এন ইনফৰ্মেল ৱে অফ লাৰ্ণিং এই যোনটো পইণ্ট আছে ইনফৰ্মেল ৱে অফ লাৰ্ণিং ইয়াতে আমি বহুত কেইটা পইণ্ট ইনক্লুড কৰিব পাৰোঁ আপোনালোকে নিজেও অনুভৱ কৰিছে আমাৰ ডে টু ডে লাইফত এইখিনি আমি দেখি থাকোঁ যেনেকে কেনেকে আমাৰ ৰ'ল অফ ফেমিলিত আপোনালোকে কি কি লিখিব পাৰে যেনেকে বেড টাইম ষ্টৰিজ হয়নে গতিকে যেতিয়া আমাৰ গ্ৰেণ্ড পেৰেণ্টসমূহ বা আমাৰ মা মা মানে মা দেউতা যেতিয়া আমি সৰু থাকো তেতিয়া তেওঁলোকে আমাক সৰুতে শুই থাকোতে বিভিন্ন ধৰণৰ সাধু কয় যেনেকে বুঢ়ী আই সাধু যিখিনি আমি সৰুতে শুনিছিলো তাৰপিছতে তেজীমলাৰ সাধু বা অন্যান্য সাধু যেনেকে আপোনালোকে শুনিছিলে যেনেকে বান্দৰ আৰু মেকুৰীৰ য'ত পিঠাটো ভগাই থাকে হয়নে সেইবোৰ সৰু সৰু ষ্টৰীৰ পৰা আমি বহুতখিনি বস্তু গম পাওঁ যে আমি জীৱনত চুৰ কৰিব নালাগে উই নিদু হেভ এফেকচন টুৰ্ড অল আমাৰ কাইণ্ডনেচ থাকিব লাগে আমি বেলেগক সহায় কৰিব লাগে সেই যোনবোৰ আমাৰ ভেলিউ ছিষ্টেম হয় আমি বেড টাইম ষ্ট'ৰিজৰ পৰা গম পাওঁ আৰু সেই বেড টাইম ষ্ট'ৰিজটো ক'ৰ পাৰ্ট হয় ইট ইজ এ পাৰ্ট অফ ফেমিলি তাৰপিছতে আমি যেতিয়া ডাইনিং টেবুলত খাদ্য গ্ৰহণ কৰোঁ সহায় কৰে আমাৰ মষ্ট অফ দা ডিচিজন আমি আমি সকলোৱে একেলগে খাবলৈ বহো তাৰপিছত যেতিয়া আমি একেলগে টিভি শ্ব' সমূহ চাওঁ এতিয়া আচলতে সেই বস্তুটো কমি গৈছে কিন্তু এসময়ত আপোনালোকে মন কৰো আমি যেতিয়া সৰু আছিলো

যদি আমি এটা কাৰ কিনিব বিচাৰিছো আমি এখন গাড়ী কিনিব বিচাৰিছো গতিকে গাড়ীখন কি কালাৰ হব কি গাড়ী যদি সেই ধৰণৰ যদি একেলগে মিলি পেলাই তেওঁলোকে ডিচিজনটো লয় তেতিয়া সেই ফেমিলিটোত কি হব ডেমক্ৰেটিক ভেলিউসমূহ তেওঁলোকে আহ প্ৰমোট কৰিব হয়নে সকলোৰে মাজত ডেমক্ৰেছিৰ যোনটো মানে যোনটো আইডিয়া হয় ডেমক্ৰেচি কি এভৰি ওৱান ইজ ইকুৱেল গতিকে সকলোকে ইকুৱেল ৰাইটৰ যোনটো ভেলিউ ভেলিউ চিষ্টেম আছে সেইটো তেওঁলোকে ফেমিলিৰ পৰা শিকিব পাৰিব তাৰপিছতে আমি কিছুমান আৰু আছে যেনেকে আমি ৰিচপেক্ট টুৱাৰ্ড এ ল মাজত আহিব

আৰু কিছুমান আছে আমাৰ ৱে অফ লাইফ এভৰিথিং আমি ফেমিলিৰ পৰা শিকোঁ হয়নে ৱে অফ লাইফ আমি কেনেকে ধৰণে লাইফটো জীয়াব লাগে আমাৰ কি কি ভেলু ছিষ্টেম হয় কিছুমান ফেমিলিত কি হয় তেওঁলোকে এনভাইৰনমেণ্ট ফ্ৰেণ্ডলি হয় বা তেওঁলোকে এনভাইৰনমেণ্টক বহুতখিনি তেওঁলোকে এনভাইৰনমেণ্টক সন্মান কৰে বা এনভাইৰনমেণ্ট প্ৰটেকশ্যনৰ কাৰণে বহুতখিনি কাম কৰে কিয়নো কাৰণ তেওঁলোকৰ ফেমিলি যিটো আগৰ পৰা আছে

তেতিয়া আপোনালোকে এইখিনি পইণ্ট এক্সাম্পল হিচাপে দিব পাৰিব নেক্সট ইয়াতে কি দিছে যে কনষ্ট্ৰাকটিভ এণ্ড ডিষ্ট্ৰাকটিভ ৰোল আমাৰ ফেমিলিৰ আচলতে দুই ধৰণে হ'ব পাৰে কনষ্ট্ৰাকটিভ এণ্ড ডিষ্ট্ৰাকটিভ ৰোল কনষ্ট্ৰাকটিভ মানে আমাৰ কনষ্ট্ৰাকটিভ যিখিনি থিংকিং আছে আমাৰ যিখিনি পজিটিভ আমাৰ ভেলিউ ছিষ্টেম আছে সেইখিনি আমি ফেমিলিৰ পৰা পাব পাৰোঁ কিন্তু কেতিয়াবা আমাৰ ডিষ্ট্ৰাকটিভ ভেলিউ ছিষ্টেমো আমি পাব পাৰোঁ যেনেকৈ কিছুমান যেতিয়া ব্ৰকেন ফেমিলিজ থাকে কিছুমান আজিকালি ছিংগল পেৰেণ্টৰ ফেমিলি থাকে কাৰোবাৰ জইণ্ট ফেমিলি এসময়ত জইণ্ট ফেমিলি আছিলে তাৰপিছত এতিয়া

বোধ ৱেজি আমি এই ধৰণে আনচাৰ আমি মানে আমাৰ নিজৰ আনচাৰপিছতে ভেলু ইনকালকেশ্যন আমাৰ এডুকেশ্যন ইনষ্টিটিউচনৰ কেনেকুৱা ধৰণৰ ৰোল হ'ব পাৰে আৰু ডেট ইজ অলছ' ভেৰি ইম্পৰ্টেণ্ট কিয়নো কাৰণ আমি যদি আমি যদি ভালদৰে চাবলৈ যাওঁ আমাৰ আমাৰ যোনটো লাইফ চাইকল হয় আমাৰ হোল লাইফত মষ্ট মষ্ট অফ আৱাৰ ভেলু চিষ্টেম উই গেট ফ্ৰম আৱাৰ এডুকেশ্যন ইনষ্টিটিউট আমাৰ কলেজ আমাৰ স্কুল কাৰণ আমাৰ মষ্ট অফ দ্য টাইম আমি ক'ত স্পেণ্ড কৰিছোঁ নিজৰ লাইফৰ ডেট ইজ ইন স্কুল বা কলেজ হয়নে

ৰজা মহ যুদ্ধ গতিকে যিমানখিনি শিকিবলগীয়া আছে আমি নিজৰ টেক্সট বুকৰ পৰা আমি চাইণ্টিফিক টেম্পাৰমেণ্ট আমাৰ ডেভলপ হয় বুকচৰ পৰা চাইটিৰপ হয় আমি মৰেল চাইঞ্চ এই গোটেইখিনি বস্তু আমাৰ

টিম স্পিরিট ইউনিক আমাৰ কোপৰেচনটো শিকায় তাৰ পিছতে এম্পেথি আমাৰ এডুকেচনেল সিস্টেমে আমাক এম্পেথিও শিকায় কেনেকে এম্পেথি শিকায় কাৰণ এগৰাকী আমি দেখো আমাৰ ক্লাছৰুমত প্ৰত্যেক গৰাকী ব্যক্তি সেম ইকনমিকাল বেকগ্ৰাউণ্ডৰ নহব পাৰে বা তেওঁলোকৰ ফেমিলি বেকগ্ৰাউণ্ড সেম নহব পাৰে কাৰবাৰ ঘৰত হয়তো থাকে ফেমিলি প্ৰবলেম হব পাৰে কাৰবাৰ কিবা বেমাৰ হব পাৰে হয়তো কাৰবাৰ এক্সিডেন্ট হব পাৰে বা কামাৰ ইকনমিকাল কণ্ডিশ্যন বেয়া হব পাৰে গতিকে আমি সদায় এইটো বুজিবলৈ আমাৰ এডুকেশ্যন ইনষ্টিটিউচনে সহায় কৰে যে আমাৰ হাতত বৰ্তমান আমাৰ হাতত যিখিনি আছে উই আৰ হেভিং দ্য বেষ্ট কাৰোবাৰ হাতত সেইখিনিও নাই গতিকে আমাৰ বেলেগৰ প্ৰতি আমাৰ যোনটো এম্পেথেটিক ফিলিং হয় এম্পেথেটিক ভেলিউ চিষ্টেম হয় সেইটো আমাৰ এডুকেশ্যন ইনষ্টিটিউশ্যনে শিকায় অ'কে তাৰপিছত স্পৰ্টছে কম্পিটিভিটিনে শিকায় ক্ৰিয়েটিভিটি শিকায় সেইখিনি আমি ডিছকাছ কৰিলোঁ টিচাৰ্ছৰ পৰা আমি ৰ'ল মডেল আমি টিচাৰ্ছ উই উই ট্ৰিট আৱাৰ টিচাৰ্ছ এজ এ ৰ'ল মডেল হয়নে এতিয়াও আমি নিজৰ স্কুল ডেজৰ টিচাৰ্ছক এতিয়াও মনত পেলাওঁ কাৰণ এতিয়া আপোনালোকে যদি ভালদৰে মনত পেলাই যেতিয়া আমি সৰু আছিলে আমাৰ টিচাৰ্চ যি কয় বা যি যেনেকুৱা ধৰণৰ তেওঁলোকে এক্টিভিটিজ পাৰফৰ্ম কৰে আমি সেইখিনি ইনকালিকেট কৰোঁ সেইখিনি ৰিজনেট কৰোঁ কাৰণ আমি তেওঁলোককে নিজৰ মেইন ৰোল মডেল বুলি ভাবোঁ আৰু তেওঁলোকৰ পৰাই আমি মেইনলি শিকোঁ গতিকে টিচাৰ্ছৰ ৰ'ল ইজ অলছ ভেৰি ইম্পটেণ্ট হয়নে গতিকে এইখিনিয়ে ইম্পৰটেণ্ট আছিলে এডুকেচনেল ইনষ্টিটিউচনৰ যোনটো ৰ'ল হয় আৰু এইখিনিতে আপোনালোকে আৰু এটা কট লিখিব পাৰিব হয়তো আপোনালোকে ক'ৰ্টটো পঢ়িছে গতিকে আপোনালোকে এই কোডটো লিখিব পাৰিব যে এডুকেটিং উইডাউট এডুকেটিং হাৰ্ট ইজ ন এট অল মানে আমি আমাৰ অকল মাইণ্ড টুক এডুকেট কৰিলে নহব হাৰ্ট টুক এডুকেট কৰিব লাগিব আমাৰ সোলক আমি এডুকেট কৰিব লাগিব তেতিয়া হে আমি এগৰা কি এথিকাল পৰ্সন ভ্যালু বেছ পৰ্সন আমি গঢ়ি তুলিব পাৰিম মানে ইভেন আমাৰ যদি আপোনালকে গান্ধীজিৰ যোনটো 7 প্ৰিন্সিপালস আছে 7 যোনটো আছে গটিকে তেতিয়া তেওঁ হেতু কৈছিল যে নলেজ উইদাউট ক্যারেক্টার ইজ নট মানে নন ডিজায়ৰেবল গটিকে ক্যারেক্টার বিল্ডিংটো আমাক এডুকেচনাল ইনস্টিটিউটে সহায় কৰে

আপোনালোকে হয়তো শুনিছিলেৱালি শৰ্মা নামটো আপোনালোকে বহুত বেয়া ব্যৱহাৰ কৰিছিলে আপোনালোকে সেইটো নিউজো শুনিছিলে সেইটো এগেইন এবচেঞ্চ অভ লক্ষ্মী দত্ত গতিকে এই ধৰণে এক্সাম্পলসমূহ দিব পাৰিব অকে গতিকে আৰু কেইটামান টপিক আছে যেনেকে জনাব আজিৰ ভিডিঅ'টো আপোনালোকৰ আপোনালোকে পি ডি এফটো ডাউনলোড কৰি ভিডিঅ'ৰ জৰিয়তে আমি যিখিনি পইণ্ট ডিচকাছ কৰিলোঁ সেইখিনি নিজৰ নোটছত লিখিব পাৰিব অ'কে চ' থেংক ইউ এভৰিৱান আমি নেক্সট ভিডিঅ'ত আকৌ লগ পাম থেংক ইউ অল